এইটো ব্লাউজ চিলাই আছিলোঁ, চিলাই কমপ্লিট হ'ল। ব্লাউজটোৰ ষ্টাইলটো এনেকুৱা, পিঠি ষ্টাইলটো এনেকুৱা হয়। এয়া ভালকৈ দেখাই আছোঁ। এয়া মানে পিঠিটোত ফ্লাৱাৰ পটি লগাই দিছোঁ ৰেডিমেড। তাৰপিছত হাতখনৰ ষ্টাইলটো এনেকুৱা, এইটো ফিক্স পটি আছিল আৰু এইটো পটি চাদৰত লগাই ৰখিছিল, মই লগাই দিছোঁ হাতত এনেকৈ দীঘলকৈ দেখাত ভাল হ'বৰ কাৰণে। এইপিনেও এয়া চিম্পুলে হয় ব্লাউজটো, কিন্তু কেনেকুৱা লাগিছে জনাব। ইস্ত্ৰি মাৰিবলৈ বাকী আছে, তো ইস্ত্ৰি মাৰিলে কাষ্টমাৰে লৈ যাব পাৰিব। কি দুটা নাকান্দে গোসাঁই, নাকান্দে নাকান্দে নাকান্দে, মই আহিলোৱেচোন, নাকান্দে। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। কি খবৰ আপোনালোকৰ? আমাৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এয়া ৰাতিপুৱাতে ঘৰ পূৰা চাফ চিকুণ কৰি মেলি আৰু এই ফুলবোৰ ধুনীয়াকৈ চাফা কৰি দিলোঁ। চাওকচোন, আমাৰ মানে ফুলখিনি মই ৰাতিপুৱাতে ধুনীয়াকৈ এনেকৈ মানে ঘৰ চৰ ঝাৰু দিয়াৰ পিছত যেতিয়া মই ফাৰ্নিচাৰবোৰ মচোঁ ন, তেতিয়া ফুলবোৰ জোকাৰি দিওঁ, তেতিয়া অলপ দিন চাফা হৈ থাকে। নহ'লে ফুলবোৰো পটককৈ লেতেৰা হয় নহয়। ফুলবোৰতো আনকি মকৰাই মানে কি বাহ সাজিছে, আৰু লগতে সেই কুমাৰণীবিলাকে যে মাটি আনি একে ফুলৰ ডালবোৰত মাটি বাহ সাজিছে। আজি একদম ধুনীয়াকৈ চবখিনি চাফা চুফা কৰি দিছোঁ। ফুলৰ এই গোলাপ ফুল পাহত যে এই গোলাপ ফুল থোপাটোত একদম এইখিনিতে মানে কুমাৰণী বাহ সাজিছিলে। তাৰপিছত আজি সেইবোৰ পেলাই মেলি চাফা কৰি দিছোঁ ধুনীয়াকৈ ফুলবোৰ। কেতিয়াবা ধুই দিওঁ যেনিবা, কিন্তু বেছিকৈ ফুলবোৰ ধুই থাকিলে নহয় মানে পাহবোৰ মেল খাই যায় নহয়, মানে বেয়া হৈ যায়। সেইকাৰণে অলপ জোকাৰি দিলে বাহিৰত নি মই মানে কাপোৰ দি জোকাৰি দিওঁ। মাজে মাজে ধুওঁ, কিন্তু এই ধোৱাৰ কাৰণে এই দেখিছেনে, এয়া ফুলৰ পাহবোৰ মেল খাই গৈছে। ধুলে মানে বেছি ধুই থাকিলে ফুলবোৰ বেয়া হৈ যায়। চাফা হয় দিয়কচোন, কিন্তু বেয়া হৈ যায়। সেইটো কাৰণে মই জোকাৰি দিওঁ বেছিভাগ, বহুত দিনৰ পিছত ধুওঁ যেনিবা, তেনেকুৱা। তাৰপিছত এয়া ধুনীয়াকৈ চাফ চিকুণ কৰি ল'লোঁ। ৰাতিপুৱাতে যেতিয়া ঘৰটো ডিচিপ্লিন কৰি চাফ চিকুণ কৰি লোৱা যায় নহয়, মনটো খুব বেছি ভাল লাগে। দিনটোলৈ আৰু ফ্ৰী লাগে। নহ'লে মানে চাফ চিকুণ কৰিব নাপালে মনটো যেন কেনেকুৱা লাগি থাকে, নহয়নে বাৰু? আজি বহুত কেইদিন হ'ল লং ভিডিঅ' দিয়া নাই, ভাবিছোঁ আজি লং ভিডিঅ' এটা দিওঁ। এয়া কাপোৰ ধুবলৈ আহিছোঁ। কাপোৰখিনি তিয়াই ৰখা বহুত সময় হ'ল, কিন্তু ল'ৰা যিহেতু টোপনি যোৱা নাছিলে সেইকাৰণে ধুব পৰা নাছিলোঁ। এতিয়া বহুত চেষ্টা কৰি ল'ৰাক টোপনি নিয়ালোঁ। ল'ৰাক টোপনি নিয়াই থৈ মেলি কাপোৰখিনি ধুব আহিছোঁ। পিছে আমাৰ ল'ৰা টোপনিটো বেছি সময় নহয়, অলপ সময় পিছত উঠিবই কিজানি। তথাপিও সেইখিনি সময়তে যিমানখিনি কাম পাৰোঁ জল্দি আগবঢ়াই লওঁ। কাপোৰখিনি ধুই হোৱাৰ পিছত আকৌ ভাত বনাবলৈও আছে, কিন্তু ভাতখিনি পিছত বনালেও হ'ব। যদি কাপোৰখিনি সোনকালে নুধো তেন্তে নুশুকাব, কাৰণ আমাৰ ইফালে এতিয়া বতৰটো এনেকুৱা হৈছে, আগবেলা ভাগত ৰ'দ দিয়ে অলপমান আৰু পিছবেলা ডেইলি বৰষুণ আহে। সিদিনাখনো এনেকুৱা হৈছে, মানে কাপোৰখিনি ধুই মেলি দিছোঁ, অলপ শুকোৱা যেন হৈছিলে, তেতিয়া একদম পটককৈ সৌকে বৰষুণ আহিলে। ল'ৰাক থৈ মেলি মই কাপোৰখিনি আনিব যোৱালৈকে ময়ো তিতিলোঁ, কাপোৰো তিতিলে। আকৌ ঘৰৰ ভিতৰতে মেলি থ'বলগীয়া হৈছে তেনেকুৱা, কাৰণ ল'ৰাক পটককৈ থৈও যাব নোৱাৰোঁ নহয়। তাৰপিছত ঘূৰি আহি চাইছোঁ সি কিয়েদি যোনখিনি জেগাত তাক থৈ গৈছিলোঁ সেইখিনি নাই, সি ক'ৰবাত আছেগৈ। মইতো তাক থোৱা জেগাত নেদেখি বিৰাট ভয় খাই গ'লোঁ, ক'ত পালেগৈ বোলো। পিছত আহি দেখিছোঁ সি দৰজাৰ ওচৰত ৰখি আছে। চ' সেয়া কাপোৰখিনি ধুবলৈ আহিলোঁ, কাপোৰখিনি ধুই লওঁ, তাৰপিছত ভাত বনাবলৈও যাম। আৰু প্লিজ আপোনালোকে আমাৰ ভিডিঅ'বোৰত মৰম দিব, সেইকাৰণেও ভিডিঅ' দিব মন নোযোৱা হৈছে। লং ভিডিঅ'বোৰত আজিকালি ভিউজে নাহে, শ্বৰ্ট ভিডিঅ'বোৰত তথাপিও আহে। লং ভিডিঅ'বোৰত ইমানখিনি মোৰ ছাবস্ক্ৰাইবাৰ আছে, তাৰে একদম মানে 100 ভিউজো নাহে। চ' সেইকাৰণে মনটো বেয়াও লাগে। ইমান কষ্ট কৰি ভিডিঅ' চিডিঅ' বনাওঁ, আপোনালোকে যদি চাই ছাপোৰ্ট কৰে, আপোনালোকৰ সহায় সহযোগিতা মোক বহুত বেছি প্ৰয়োজন। আপোনালোকে ছাপোৰ্ট কৰিলেহে আগবাঢ়ি যাব পাৰিম। গতিকে সেইকাৰণেও বেয়া লাগে। সেইকাৰণেও এতিয়া ভিডিঅ' বহুত পাতলকৈ দিয়া হৈছোঁ। ইমান ল'ৰাক লৈ মেলি কষ্ট কৰি ভিডিঅ' দিওঁ, কিন্তু ভিউজ নাহিলে মনটো বেয়া লাগে। গতিকে আপোনালোকে যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ভিডিঅ'বোৰ লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰিবলৈ নাপাহৰিব যে আপোনালোকৰ আমাৰ ভিডিঅ'বোৰ কেনেকুৱা লাগে। যিহেতু বৰ্তমান মই হাউচ ৱাইফ, গতিকে ঘৰখনত মানে কি গোটেই দিনটো ল'ৰাক লৈ কেনেকৈ ব্যস্ত থাকোঁ, কি কাম কৰোঁ, সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ। কাৰণ বাহিৰততো তেনেকৈ ওলাই মেলি যোৱা নহয়, কেতিয়াবা গ'লে বাৰু সেইখিনিও শ্বেয়াৰ কৰোঁ। গতিকে ভিডিঅ'বোৰত আপোনালোকে মৰম দিব, তেতিয়াহে মোৰ আৰু ভিডিঅ' মানে কষ্ট কৰি বনাব মন যাব। আপোনালোকৰ ছাপোৰ্ট পালেহে ভিডিঅ'খিনি বনাবলৈ মন যায়। এয়া এতিয়া মোৰ কাপোৰখিনি ধুই হৈ গ'ল। এয়া এক বাল্টি এফালে, আৰু এয়া এতিয়া কাপোৰখিনি ধুই হ'ল, মেলি পেলাই আহিছোঁ। এয়া
জল্দি জল্দি যিমান পাৰোঁ কাপোৰখিনি মেলোঁ, ৰ'দটো দি থাকোঁতে। আকৌ ল'ৰা উঠিলে সেইপিনেও ডাঙৰ কথা, ভাত বনাবলৈও যিহেতু আছে। আৰু এইকেইখন গামোচাকেইখন মই তেতিয়াতে ধুই দিছিলোঁ। গামোচাকেইখন কিন্তু শুকাই গ'ল, কাৰণ পাতল কাপোৰ যিহেতু এনেও শুকাই যায় বাৰু। ৰ'দটো দেখিছেনে কিমান কাৰাকৈ দি আছে, এয়া আগবেলা ৰ'দ, কিন্তু পিছবেলা দেখিলে একে আচৰিত হ'ব যে ক'লা মলা হয় বৰষুণ। একদম আচৰিত মানে এতিয়া বতৰটো আমাৰ এইপিনে। আপোনালোকৰ সেইফালে কেনেকুৱা জনাবচোন। এইটি আমাৰ ল'ৰাটি আছিল শুই, আৰু এতিয়া মই গ'লোঁ কাপোৰ মেলিবলৈ, আৰু সি উঠি পিনি বহি আছে। কি দুটা কি দুটা নাকান্দে গোসাঁই, নাকান্দে, মই আহিলোৱেচোন, নাকান্দে। কাপোৰখিনি আধা মেলা হওঁতে ল'ৰা উঠিলে নহয়, সেইফালে কান্দিব ল'লে। যিহেতু ল'ৰাক বিচনাত শুৱাই ৰাখিছিলোঁ, সেইকাৰণে ভয়ো উঠাৰ লগে লগে সি বিচনাৰ পৰা পৰি যায় বুলি। আৰু যদি লগত মানুহ থাকে তেন্তে মই টাইলছতে তাক কাৰ্পেট পাৰি পেলাই তলতে শুৱাই ৰাখোঁ। কিন্তু যদি মানুহ ওচৰত নাথাকে তেন্তে মই তাক বিচনাৰ ওপৰত থওঁ, কাৰণ তলত থ'লে ক'ৰবাত পোক পৰুৱা কাণত সোমাই যাব বুলি ভয় লাগে। সেইকাৰণে মানুহে চাই থাকিলে বেলেগ কথা, কিন্তু মানুহ ওচৰত নহ'লে মই তাক তলত শুৱাই নাৰাখোঁ, বিচনাতে ৰাখোঁ। যদি মানে বিচনাত শুৱাই থ'লে উঠে, পটককৈ কান্দা শুনিলে দাঙি লৈ আহোঁ, নহ'লে আকৌ সেইপিনেও বিপদ, মানে বিচনাৰ পৰা পৰি যাবহি। তাৰপিছত আধা কাপোৰখিনি মেলাকৈ আকৌ তাক মানে আনিবলৈ গ'লোঁ। তাক উঠাই আনি অকণমান মনটো ভাল কৰি তাৰপিছত বায়েকৰ হাতত দিলোঁ। মই বোলো অকণমান সময় ৰাখাচোন, মোৰ কাপোৰখিনি আধা মেলা হ'ল, কাপোৰখিনি মেলি লওঁ আৰু ভাতকেইটা বহাই লওঁ। তাৰপিছত ভাতকেইটা বহাই মেলি কাপোৰখিনিও মেলা হ'ল, আৰু কাপোৰবোৰত তাক লৈ ৰ'দতেই ক্লিপ মাৰি দিলোঁ, কাৰণ যিহেতু সৰু সৰু কাপোৰ বতাহ মাৰিলে পৰি যায়, সেইকাৰণে ক্লিপ মাৰি দিয়াটো প্ৰয়োজন। তো ক্লিপ মাৰি দিলোঁ তাৰ কাপোৰখিনিত। তাৰপিছতে কাপোৰখিনি মেলি হোৱাৰ পিছত মই মানে ভাত বনাবলৈ গ'লোঁ। তাৰপিছত সেইখিনিৰ পৰা আৰু ভিডিঅ'টো কণ্টিনিউ নকৰি